राहुल, ये है राहुल, ये है पायलट, ये अभी इसको लेकर जा रहा है दुल्हन के पास और हम इसके ऊपर में बैठ रहा है। ये देखो उठाना पड़ेगा, उठाना। ओला बोले तो कितना गिर रू, लहल है, लहल है, एकदम लहल है। थे वाला कौन? ये पक्का ड्राइवर है, ये बहुत बलवान इंटरनेशनल ड्राइवर है, बहुत बलवान इंटरनेशनल ड्राइवर। तो बहुत अच्छा लगा हमको इस पर आकर। আপোনালোকে যিজন কইনা দেখিবলৈ পাইছে এজনী মাহী হয় আৰু আজি মাহীৰ বিয়া। অঁ মই বঢ়িয়া ফোন মাহী হাবিলি কওঁ। অঁ হাবিলি কওঁ, হাই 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 হাই। হোৱাট ইজ দ্য প্ৰব্লেম? নট প্ৰব্লেম, হেপী। ভাত কিমানমান খাইছা? এতিয়া খাইছে না, এতিয়া ভাত খাইছা? ও বাপ্পা, ও কিমান খাইছা? দুইবাৰ, একবাৰ কল লাষ্ট কৰিছে আৰু মানে এই ভাত দুইবাৰ খাইছিলে, একবাৰ বুলি কৈছে, মিছা এটা কৈছে। ও হাই মিনা, হাই অ হাই হাই। তো সকলে ফটো উঠিব বাবু ফটো শ্বুট কৰি আছে। ঐ চকত কি আহিছিলি? বিৰি খাবা, বিৰি আনিব গৈছা, বিৰি নিছা, বিৰি খাবি, অ যা ভালকে খাবি হা। উখ বান্ধি নাগিল এখন, এতিয়া কি এইটো ঘূৰি মানে দৰাক মানে ঘূৰি পিন্ধাব বাইদেউ শুনে আমি কি তেল ভাঙি দিব নাইকল দিলে কিছু নাইকল দল ন পাদুৰ ভাঙি দিব বাপ তাৰপৰা কি চুপ মানে চুপ কৰো ন চুপ কৰো মানে আইনা চাব দিব আইনা এনেকৈ চাব দিব এইখন আৰু কি চলিব তোৰ না আছে আৰু কি চলিব আৰু এইখন আছে ৰ আৰু এই ল'ব পানী পানী ন এই পানী খুৱাব আৰু এইটো কি আছে এইটো দৈ এইটো দৈ আছে আৰু মিঠাই আছে মিঠাইটো মনে মনে খাই থওঁ নেকি তই ইয়াতে মিঠাই খুৱাব দৰা নাই দৰা আহ বুলি সকলোৱে মানে উৎসাহিত তো সকলে অপেক্ষা ৰখি আছে। আৰু এয়া অলৰেডি দৰা আহি পালে মজা লৈ চাহ বেপাৰী বঢ়িয়া আৰু মানে কিবা খোৱা লাগিব কৈছে নাই খোৱা লাগিব কৈছে না আপোনালোকে নাই নাই একো খাব পৰা নাই এতিয়ালৈকে খাব পোৱা নাই মানে কি খাম বুলি ভাবিছে ভাত খাবলৈ ভাল আছিল আৰু আচ্ছা আচ্ছা ভাত আহিছে অলপ চাহ অলপ চাহ
আরে দা দা শুনি দি খ এতে দৌড়া গোল খরলই এই গাছ নেই নাস্তে